Hey friends, welcome to my channel BitBeast. तो आज मैं एक केमिकल एक्सपेरिमेंट नकरूँ आज मैं बनाम AC माने एयर कूलर तो आह वीडियो तो आरंभ करूँ तो फर्स्ट ऐसा टेमाट अपन लोग के लिए बातें होल्ड करूँ मैं आगे जाकर इतना कर लें अपन लोग के लिए तो कर लें तार नेक्स्ट मैं आगे फिक्स करा से अपन लोग के लिए देखो ठाकुनी खाने तो मोटर फिक्स करने वाला तो होल्ड कर लें तो आलू के टमाटर होल्ड कर और यार कनेक्शन में बुझाई दिसो किनी बाहर बैटरी प्लस डाल स्विचर এটা সাইডত লগাম মোটর প্লাস ডাল সুইচৰ সাইডত লগাম बैटरी माइनास ডাল ডাইৰেক্ট আনি মোটৰ মাইনাসত কাৰণ কিয় তেতিয়াহে অন অফ হ'ব সুইচটো নহলে অন অফ নহব আৰু এনেকৈ মাংখা এখন লগাই এইটো ফিক্স কৰি দিব ঢাকনখনত তো আহক বনাই দিওঁ এইটো আগতীয়াকৈ ফিক্স কৰি থৈছোঁ তেতিয়া আমাৰ আপোনালোকৰ কোনো সময় বেছি নহয় তো ফাৰ্ষ্ট আমি টেমাটোত অকণমান পানী ভৰাম ভৰাই ল'লোঁ এতিয়া আমি ঢাকনিখন মাৰি দিম তো এতিয়া টেষ্টিং কৰি চাওঁ না আহক না কি টেষ্টিং যদি অন হয় চলি যায় পাইছে না দাদা পাইছো আমার বাবা আছে এতিয়া ঠাণ্ডা বতাহ খাওঁ আৰু আমাৰ ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক থেংক ইউ ছ মাছ ফৰ ৱাচিং তোমালোকে এইটো ভিডিঅ' লাইক কৰিব আৰু এইটো ঘৰত বনাব দেই